নমস্কাৰ সকলোকে স্বাগতম জনালো মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা যেহেতু হোৱা নাই তোমালোকৰ গতিকে বহুত ষ্টুডেণ্ট এতিয়া মানসিকভাৱে এটা বেলেগ এটা পৰিস্থিতিত গুচি গৈছে গতিকে সকলো ষ্টুডেণ্ট এটা কনফিউজ ষ্টেট অফ মাইণ্ডত আহিছে গতিকে এই পৰিস্থিতিত আমি কিছুমান আজি এক্সাম ৰিলেটেড নহয় মেট্ৰিক ৰিলেটেড নহয় আমি ইন ফিউচাৰ ৰিলেটেড কিছুমান কথা আজি ডিছকাছ কৰিম একচুৱেলি ডিছকাশ্যনটো মই এইটো কাৰণে কৰিব বিচাৰিছো আজি ৰাতিপুৱা মই মোৰ যিটো অল অসম ক্লাছ টেনৰ এটা হোৱাটছএপ গ্ৰুপ আছে মোৰ চেনেলৰ তো তাত আমি এটা কথা ডিছকাছ কৰিছিলো যে তোমালোকে ভৱিষ্যতে কি হ'ব বিচাৰে এজ এ ক্লাছ টেন ষ্টুডেণ্ট তোমালোকৰ মনত কি আশা আছে ভৱিষ্যতে কি কৰাৰ গতিকে সেই বিষয়ে মই যেতিয়া ষ্টুডেণ্টসকলক সুধিলো আৰু মই এটা অতি পজিটিভ ৰেছপঞ্চ পাইছো সকলোৰে পৰা আৰু যিসকল ষ্টুডেণ্টে মোক তেওঁলোকৰ ভৱিষ্যতৰ পৰিকল্পনাৰ বিষয়ে কলা তেওঁলোকক মই এই ক্ষেত্ৰত ধন্যবাদ জনালো আৰু এই যিখিনি ছাৰ্ভে বুলিয়ে কম মই সো সেইখিনি কৰি মই কেইটামান কথা পাইছো আৰু কেইটামান প্ৰফেচনৰ বিষয়ে পাইছো যেইকেইটা বৰ্তমান ক্লাছ টেনৰ ষ্টুডেণ্টখিনিয়ে মানে তেওঁলোকে সেই প্ৰফেচনটোত যাব বিচাৰে হয় মানুহৰ মনত যথেষ্ট কল্পনা প্ৰৱণ এটা মন আছে তোমালোকৰ যথেষ্ট তোমালোকে ভৱিষ্যতে এটা ভাল মানুহ হোৱাৰ আশা সকলোৰ মনত আছে গতিকে মই ভাবো তোমালোকে সদায় নিজৰ যিটো উদ্দেশ্য যিটো এইম সেইটো সদায় ছাকচেছ হোৱা আৰু সেই এইমটোৰ যেতিয়া ছাকচেছ হ'বা তেতিয়া তোমালোকে গম পাবা যে তোমালোকৰ জীৱনটো সফল হৈছে কিন্তু সেই এইমটো পাবলৈ হ'লে সেই উদ্দেশ্যটো যেতিয়া তোমালোকে সফল কৰিবা তাৰ কাৰণে যথেষ্ট কষ্ট কৰিব লাগিব আৰু এই কথাখিনি আমি সদায় ডিছকাছ কৰিছো গতিকে আমি আজি এটা খুব এটা ফৰ্মেল পঢ়া শুনাৰ ৰিলেটেড ডিছকাশ্যন নহয় প্ৰথম কথা হৈছে মই যেতিয়া ছাৰ্ভেটো কৰিলো আৰু সেই ছাৰ্ভেৰ পৰা মই টোটেল 14টা প্ৰফেচন পালো যেইকেইটা ষ্টুডেণ্টে এট প্ৰেজেণ্ট ক্লাছ টেনৰ ষ্টুডেণ্টখিনিয়ে হ'ব বিচাৰে তাৰ মাজত এনেকুৱা কিছুমান ভাল অপশ্যনছ পাইছো ভাল কিছুমান প্ৰফেচন দেখা পাইছো যিখিনি মোৰ পাৰ্চনেলি ভাল লাগিছে আৰু মই বিচাৰো যে অসমৰ পৰা এনেকুৱা কিছুমান মানুহ ভৱিষ্যতে তোমালোকৰ জেনেৰেশ্যনৰ পৰা ওলাই আহক গতিকে মই যিখিনি অপশ্যনছ পাইছো সেইখিনিৰ ওপৰত মই চিম্পলকে ডিছকাছ কৰিম আৰু ইন ফিউচাৰ আমি প্ৰতিটো কেৰিয়াৰ অপশ্যনৰ ওপৰত এক্সট্ৰা এক্সট্ৰাকে কিছুমান ভিডিঅ'জ দিম ক'ত কেনেকে এপ্লাই কৰিব পাৰে ক'ত ক'ত পঢ়িব পাৰা কি কি এণ্ট্ৰেন্স দিব পাৰা আৰু কেনেকে প্ৰিপেৰেশ্যন কৰিবা চ' ফাৰ্ষ্টতে এটা এটা প্ৰফেচনৰ কাৰণে মই প্ৰথমতেই সেইটো বহুত কেইজন ষ্টুডেণ্টে সেইটো কৈছিলে যে এডমিনিষ্ট্ৰেটিভ লাইন যিটো ইউ পি এছ চি হওক বা এ পি এছ চি হওক যিখিনি চিভিল ছাৰ্ভিচ সেই ছেক্টৰত বহুত ষ্টুডেণ্টৰ এটা ইণ্টাৰেষ্ট দেখা পোৱা গৈছে যিটো অতি পজিটিভ বুলি ক'ম মই এইটো এইটো সময়ত আৰু অসমৰ শিক্ষা ব্যৱস্থাৰ অসমৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে এডমিনিষ্ট্ৰেটিভ লাইনত ইউ পি এছ চি হওক বা এ পি এছ চি হওক তোমাৰ তাত তেওঁলোকে হম বুলি ভবাটো কৰিম বুলি ভবাটো যথেষ্ট ভাল কথা যিটো আজি 10 বছৰ বা আজি 5 বছৰ আগত খুব এটা কম এৱাৰনেছ আছিলে অসমৰ মাজত কিন্তু এতিয়া যিটো ইয়ং জেনেৰেশ্যন তোমালোকৰ যিটো এইজ হয় তোমালোক ক্লাছ 10 ক্লাছ 12 এই এইজৰ ষ্টুডেণ্টৰ মাজত চিভিল ছাৰ্ভিচৰ প্ৰতি যিখিনি ইণ্টাৰেষ্ট দেখা পাইছো সেইখিনি মোৰ যথেষ্ট ভাল লাগিছে মই আশা কৰোঁ যিসকল ষ্টুডেণ্টে ভাবিছে যে তেওঁলোকে ইউ পি এছ চি বা এ পি এছ চি থ্ৰু এটা নিজৰ কেৰিয়াৰ বনাব যিটো অতি ভাল গতিকে তেওঁলোকে আগবাঢ়ক আৰু এই বিষয়ত আমি আৰু কথা পাতিম টপিক ৱাইজ বা এক্সট্ৰাকে নেক্সট ভিডিঅ'ত আমি দিম কিন্তু মই জাষ্ট প্ৰফেচনটোৰ কথা ক'লো নেক্সট পালো যে এটা প্ৰফেচন যিটো হৈছে তোমাৰ ইঞ্জিনিয়াৰিং চ' তাত ছফ্টৱেৰ ইঞ্জিনিয়াৰিং বুলিও কেইজনমানে দিছে আৰু অনলি ইঞ্জিনিয়াৰিং বুলিও পাইছো গতিকে ইঞ্জিনিয়াৰিং প্ৰফেচনত যিসকল যাব বিচাৰিছে তেওঁলোকে গম পোৱাই সকলোৱে জানে হায়াৰ ছেকেণ্ডেৰী তোমালোকে ছায়েন্সত পঢ়িব লাগিব এটা ভাল ৰিজাল্ট কৰিব লাগিব থ্ৰু এণ্ট্ৰেন্স যাবা আৰু কি কি কৰিব লাগিব সেইখিনি আমি পিছত পাতিম গতিকে আজি প্ৰফেচনকেইটা আমাৰ চিম্পলকে ডিছকাছ কৰিম নেক্সট দুটা প্ৰফেচন একেলগে কম্বাইনকে পাইছো সেই দুটা প্ৰফেচন হৈছে ফুটবল খেলা আৰু ক্ৰিকেটাৰ হোৱা যিটো মোৰ অতি ভাল লাগিছে মই পাৰ্চনেলি স্পৰ্টছটো বহুত ছাপৰ্ট কৰোঁ আৰু স্পৰ্টছটো অনলি ফিজিকেল হেপিনেছেই নহয় বা চৰি ফিজিকেল তোমাৰ হেল্থৰ গ্ৰ'থেই নহয় মেণ্টেলিও মানুহ যথেষ্ট হেপ্পী হয় যদি এজন ভাল স্পৰ্টছমেন হ'ব পাৰে গতিকে ফুটবল আৰু ক্ৰিকেট খেলিব বিচাৰিছে দুজনমান ষ্টুডেণ্টে তেওঁলোকে ভাল ফুটবলাৰ বা ভাল ক্ৰিকেটাৰ হ'ব বিচাৰিছে যিটো অতি ভাল কথা তোমালোকে সেই বস্তুটো কেতিয়াও এৰি নিদিবা আৰু নিজে এই ক্ষেত্ৰত আগবাঢ়ি যোৱা আৰু যদি কিবা হেল্প লাগে মোক ক'বা মই বহুত ইনষ্টিটিউটো আছে যিসকলে তোমাক গেমছৰ ক্ষেত্ৰত যথেষ্ট হেল্প কৰে ইউনিভাৰ্চিটিজ আছে ইণ্ডিয়াত আছে অসমত ৰিচেণ্টলি তোমাৰ স্পৰ্টছ ইউনিভাৰ্চিটি বনাই আছে ডিব্ৰুগড় চাবুৱাত গতিকে এনেকুৱা বহুত ক্ষেত্ৰত আগবাঢ়িবলৈ যথেষ্ট সুবিধা আছে গতিকে তোমালোকে সেইখিনি আগবাঢ়ি যোৱা আৰু স্পৰ্টছৰ ক্ষেত্ৰত মই এটা কথা কৈ দিছো নেক্সট আমি ডিছকাছ কৰিম টপিক ৱাইজ যে যদি ইণ্ডিভিজুৱেল স্পৰ্টছটো কোনোবাই খেলা সেইটো ক্ষেত্ৰত যথেষ্ট স্কোপ থাকে চ' নেক্সট এটা প্ৰফেচন পালো দুটা ছেইম প্ৰফেচন কম্বাইন মই কৰিছো সেইটো হৈছে ডক্টৰ এণ্ড বি এছ চি সকলোৱে জানা বৰ্তমান পৰিস্থিতিত আমাৰ ডক্টৰ আৰু নাৰ্ছৰ যিটো ভূমিকা সেইটো আমি হয়তো ভগৱান সদৃশ ভূমিকা গতিকে ডক্টৰ প্ৰফেচন আৰু নাৰ্ছিং প্ৰফেচনত যাবলৈ বিচৰা সকলোকে মই কৈছো ভালকে নিজৰ কামত আগবঢ়া ডক্টৰসকলে যিসকলে ডক্টৰ পঢ়িম বুলি ভাবিছা হায়াৰ ছেকেণ্ডেৰী ভালকে পঢ়িবা
বায়োলজি ফিজিক্স কেমেষ্ট্ৰি এই তিনিটা ছাবজেক্ট ভালকে পঢ়িবা আৰু এন্ট্ৰেন্স দিবা তো আগবাঢ়ি যাব পাৰিবা নেক্সট আমি পাতিম বেলেগ বেলেগ ইনষ্টিটিউটলৈ আৰু বিএছচি নাৰ্ছিঙো ঠিক তেনেকুৱাই যথেষ্ট কোৰ্চ আছে বিএছচি নাৰ্ছিঙৰ যথেষ্ট স্কোপ আছে আৰু নাৰ্ছিং যদি তুমি কৰা ইন ফিউচাৰ তুমি অলমষ্ট তুমি ক'ৰবাত এনগেজ হ'ব পাৰিবা সেইটো 100% গতিকে এই ক্ষেত্ৰত তুমি আগবাঢ়িব পাৰা সো এটা পালো অতি অতি অলপ আনকমন হয় অসমৰ পাৰ্সপেক্টিভত কিন্তু বস্তুটো ভাল লাগিলে যে ষ্টেটিষ্টিক্স পঢ়িব বিচাৰিছে ষ্টেটিষ্টিক্সৰ লাইনত যাব বিচাৰিছে আমাৰ এমএনচিছ হওক ডাঙৰ ডাঙৰ গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট হওক ষ্টেটিষ্টিকেল ছাৰ্ভে অফ ইণ্ডিয়া এনেকুৱা কিছুমান ডিপাৰ্টমেণ্ট আছে য'ত ষ্টেটিষ্টিকত যথেষ্ট ভূমিকা আছে আৰু ডাটা এনালাইচিছ ডাটা ইণ্টাৰপ্ৰিটেশ্যন এনেকুৱাৰ ক্ষেত্ৰত তোমাৰ ছফ্টৱেৰ কোম্পানীছো ষ্টেটিষ্টিক্স পঢ়িলে তোমাৰ যথেষ্ট সুবিধা আছে গতিকে যোনজন ষ্টুডেণ্টে এইটো দিছিলা তেওঁ সেনেকে আগবঢ়া আৰু মোৰ শুভেচ্ছা থাকিলে নেক্সট এজনে কৈছিলে বি ফাৰ্ম বেচেলৰ ফাৰ্মাচী নিজে ইণ্ডিভিজুৱেলি ফাৰ্মাচী কোম্পানী কৰিব বিচাৰে যথেষ্ট ভাল কথা বি ফাৰ্ম কৰিব পাৰা বি ফাৰ্ম কৰিবলৈ তোমালোকে যিখিনি প্ৰচিডিউৰ আছে সেইখিনি মই নেক্সট তোমাক জনাই দিম গতিকে তুমি নিজৰ লক্ষ্যত আগবাঢ়া দেন ডিফেন্স আৰু এন ডি এ দেশৰ সেৱা সদায় পৰম সেৱা হয় গতিকে নিজৰ দেশখনৰ সেৱা কৰিব বিচৰা তুমি ডিফেন্সত যাব বিচাৰিছা নেশ্যনেল ডিফেন্স একাডেমী এন ডি এত তুমি এণ্ট্ৰেন্স দিব বিচাৰিছা অতি ভাল কথা আৰু যদি কোনোবা কেণ্ডিডেটছ এই ক্ষেত্ৰত ইণ্টাৰেষ্টেড হয় ফিজিকেল ফিটনেছ লাগিব এইটো ক্ষেত্ৰত গতিকে ফিজিকটো ভাল ৰাখিবা আৰু সদায় স্বাস্থ্য যত্ন ল'বা তুমি আগবাঢ়ি যাব পাৰা আৰু মোৰ শুভেচ্ছা থাকিলে দেন পুলিচ অফিচাৰ যিটো ভাল লাগিছে মোৰ যথেষ্ট ভাল লাগিছে পুলিচ অফিচাৰ কি হয় বহুত ক্ষেত্ৰত এইটোৱে যাতে মানে মই পুলিচ হ'ম বুলি জেনেৰেলি নাভাবে গতিকে তুমি ভাবিব পাৰিছা যে মই ভৱিষ্যতে এজন মই পুলিচ অফিচাৰ হ'ম যথেষ্ট ভাল কথা আগবাঢ়ি যোৱা আৰু পঢ়া শুনা কৰিবা আৰু পুলিচ অফিচাৰৰ পুলিচ যিটো লাইন হয় এই ক্ষেত্ৰত যথেষ্ট উচ্চ পৰ্যায়ৰ তুমি অফিচাৰ হ'ব পাৰিবা যাতে জাষ্ট ভালকে পঢ়া শুনা কৰা আৰু এইখিনি এটা কথা কওঁ যোনে ক্ৰিকেটাৰ হ'ব বিচাৰিছা ফুটবলাৰ হ'ব বিচাৰিছা বা বেলেগ ডিফেন্সতো যাব বিচাৰিছা নিজৰ এডুকেশ্যনটো কণ্টিনিউ কৰিবা যদি তোমালোকে পাৰ্চনেলি ৰেগুলাৰ কোৰ্ছ নোৱাৰা ডিষ্টেন্স হৈ হ'লেও এডুকেশ্যনটো কমপ্লিট কৰিবা চ' নেক্সট এটা অপশ্যনছ পাইছোঁ ভাল লাগিছে আজিৰ টাইমত এনেকুৱা অপশ্যনৰ যথেষ্ট প্ৰয়োজন সেইটো হৈছে এক্ট্ৰেছ এণ্ড মডেলিং চ' বহুত বেছি স্ক'প আছে যদি তুমি ভালকে প্ৰফেশ্যনটো কৰা যথেষ্ট স্ক'প আছে আৰু এই ক্ষেত্ৰত তুমি যিকোনো ইণ্ডাষ্ট্ৰি আছে নেশ্যনেল তোমাৰ ফেশ্বন ডিজাইনিঙৰ বহুত ডাঙৰ স্ক'প আছে তোমাৰ ডাঙৰ ডাঙৰ আই আই টিছৰ যদি তুমি যোৱা তাত তোমাৰ ডিজাইন ডিপাৰ্টমেণ্টত তাত তুমি কোৰ্ছ কৰিব পাৰা এণ্ড দেন ফেশ্বন টেকনলজিটো যথেষ্ট কোৰ্ছ কৰিব পাৰা চ' এই ক্ষেত্ৰত তুমি আগবাঢ়িব পাৰা বহুত ভাল কথা চ' আৰু তিনিটা অপশ্যন পাইছিলোঁ এটা পাইছিলোঁ ছিংগাৰ চ' সেইটো তোমাৰ তুমি এজন যদি ভাল ছিংগাৰ হ'ব বিচাৰিছা তেতিয়াহ'লে তোমাৰ ক্ষেত্ৰত তুমি হয়তো অনুভৱ কৰিছা যে তোমাৰ মাজত সেই এবিলিটিখিনি আছে আৰু সেইটো কাৰণে তুমি ছিংগাৰ হ'ব বিচাৰিছা গতিকে তোমাৰ যিখিনি এবিলিটি আছে সেইখিনি পজিটিভ ৱেত নি পজিটিভ প্লেটফৰ্মত ভাল ভাল প্লেটফৰ্মত তুমি আগবাঢ়ি গৈ নিজৰ ফালৰ পৰা নিজে এই ছিংগিং লাইনটো তুমি আগবাঢ়ি যোৱা আৰু তুমি যদি ভালকে নিজক আগবঢ়াই নিয়া তোমাক কোনেও এইটো ক্ষেত্ৰত ৰখাব নোৱাৰে এডভকেট এটা যথেষ্ট ৰেচপেক্টেড প্ৰফেশ্যন হয় এডভকেটটো এডভকেট হোৱা মানে তুমি এখন সমাজৰ যথেষ্ট জ্ঞান থাকিব লাগিব এডভকেট হ'বলে আৰু এই ক্ষেত্ৰত বহুত তোমাৰ এডভকেটৰ অসমত যদি কওঁ তোমাৰ তুমি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিও কৰিব পাৰা লয়াৰ আৰু নেক্সট তুমি ডিগ্ৰী পাছ কৰিও কৰিব পাৰা দুটা টাইপৰ থাকে গতিকে আমি ডিছকাছ কৰিম নেক্সট বাই প্ৰফেশ্যন এণ্ড লাষ্ট বেংক মেনেজাৰ মানে বেংকিং ছেক্টৰ বেংকিং ছেক্টৰটো এটা ৰেপিডলি গ্ৰ'য়িং ছেক্টৰ হয় এতিয়া আৰু বেংকিঙত বহুত বেলেগ বেলেগ লাইনৰ প্ৰফেশ্যনৰ মানুহ বেংকিঙত জইন হৈছে বেংকিং ছেক্টৰটো এটা তোমাৰ এই ছেক্টৰটো কেতিয়াও ঠিক এনেকুৱা ছেক্টৰ নহয় যে ইয়াত তুমি কেতিয়াবা কিবা ক্ষেত্ৰত তোমাৰ তাত কিবা নিগেটিভ ৱেত যোৱাৰ চান্স খুব কম থাকে গতিকে তুমি যদি গভৰ্ণমেণ্ট বেংক গভৰ্ণমেণ্টৰ ভাল প্ৰভিঞ্চিয়েলাইজ বেংকত সোমাব পাৰা থ্ৰু আই বি পি এছ তো তেতিয়াহ'লে তোমাৰ হোল লাইফ এটা ছিকিউৰিটি পাবা তোমাৰ জবটোত গতিকে এইখিনি আমি অপশ্যন পালোঁ 14টা অপশ্যন আছিলে তাৰপিছত বাহিৰেও বহুত ষ্টুডেণ্টে মোক পাৰ্চনেলি টেক্সট কৰিছে চ' মই যিকেইটা অপশ্যনছ মই ভাল বুলি ছিলেক্ট কৰিলোঁ সেইখিনি ক'লোঁ তাৰ বাহিৰেও আৰু কিবা কিবি আছে সেইখিনি আমি ডিছকাছ কৰিম নেক্সট গতিকে মই বিচাৰোঁ তোমালোকে এতিয়া যিহেতু পৰীক্ষা হ'ব বুলি কৈছে গতিকে পৰীক্ষাটো হ'ব বুলিয়ে মই ভাবোঁ কিন্তু তাৰ মাজতে এই দুধুৰমুঠুৰ অৱস্থাত মানসিকভাৱে নিজক ভাঙি নেপেলাই হেৰুৱাই নিদি এনেকুৱা কিছুমান পজিটিভ পইণ্ট মই যিখিনি কথা ক'লোঁ আজি মই ভাবোঁ তোমালোকৰ মনত এটা আশা ওলাইছে যে মই এইটো ভাবিছো মই কৰিব পাৰিম সেই আশাটো সদায় জীয়াই ৰাখিবা আৰু যেতিয়া তোমালোকে কামটো কৰিবা যেতিয়া তোমালোকে আগবাঢ়িবা ইন ফিউচাৰ তাত তোমাৰ তুমি সফলতাতকে প্ৰথমতে বিফলতাৰ মুখ দেখা চান্স বেছি থাকে 99% মানুহ ফেইলৰ হয় যদি তুমি বিফল হোৱাৰ পিছতো সফল হবলৈ আগবাঢ়ি যাব পাৰা সেইটো হৈছে তোমাৰ পজিটিভ এটিটিউড আৰু
যিটো এইম লৈছা, যিটো লক্ষ্য লৈছা, সেই লক্ষ্যত উপনীত হম বুলি সদায় মনত ভাবিবা। মানুহে সদায় সপোন দেখিব লাগে, সপোন দেখিলেহে মানুহ আগবাঢ়িব পাৰে। যদি তুমি আৰু বস্তুটো কেতিয়াও সাফল কৰি নাথাকিবা, আজি মই এইটো কৰিম, কাইলৈ মই এইটো কৰিম, এনেকুৱা ডিচিশ্যন নানিবা। আৰু ইণ্ডিভিজুৱেল ডিচিশ্যন, ডিচিশ্যন তোমাৰ। মই যেতিয়া ষ্ট্ৰীম ছিলেকশ্যনৰ বিষয়ে ভিডিঅ' দিছিলো, সেইটো চাবা, তাতো কৈছিলো যে তুমি কোন ষ্ট্ৰীমত ল'বা, ডিচিশ্যন তোমাৰ। আজি মই কৈছো তুমি আমুক পঢ়া, সেইটো নহয়, ডিচিশ্যনটো তোমাৰ। তোমাৰ পেৰেণ্টছে কৈছে তুমি আমুক লোৱা, সেইটো নহয়। তুমি নিজে যদি ভাবা যে মই এই ক্ষেত্ৰত ভাল, সো সেইটো তুমি আগবাঢ়া। আজি যোনজনে স্পৰ্টছমেন হ'ব বিচাৰিছে, তেওঁ সেইটো ক্ষেত্ৰত ভাল পাইছে, আগবাঢ়িছে। এজন ছিংগাৰ হ'ব বিচাৰিছে, তেওঁ ছিংগিং কৰিব বিচাৰে ইন ফিউচাৰ, সো সেইটো ভাল কথা। আৰু এজনে মডেলিং এণ্ড ফেশ্বন ডিজাইনিঙত যাব বিচাৰিছে, সো সেই বস্তু নথকা হ'লেতো জোৰ জবৰদস্তি কোনো সেইটো কাম নকৰে। গতিকে এইটো যথেষ্ট ভাল কথা। গতিকে এই বেয়া ছিটুৱেশ্যনৰ মাজতো মই এটা ভাল, সকলোৰে মাইণ্ডটো যাতে ভাল হয় সেইকাৰণে ভিডিঅ'টো দিলোঁ। গতিকে তোমালোকে আগবাঢ়ি যোৱা আৰু সফল হোৱা তাকে মই কামনা কৰিলোঁ। আজি ভিডিঅ'টো ইমানখিনি, থেংক ইউ।